নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ছ' এটা বিগ ব্ৰেকিং নিউজ আহিছে আপোনালোকে সকলোৱে গম পাইছে আচলতে বিছ তাৰিখে আচলতে আজি অৰ্থাৎ বিছ এপ্ৰিল আজি ৰিজাল্ট দিয়াৰ কথা আছিলে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী এইটো এটা ফেক নিউজ আচলতে বিয়পাই আছে কিছুমান দু দুষ্ট চক্ৰই চ' মই এটাই অনুৰোধ জনাম সকলোকে যাতে আপোনালোকে পটককৈ বিশ্বাস নকৰিব যেতিয়ালৈকে অফিচিয়েল ন'টিফিকেশ্যন নাপায় আপোনালোকে ইয়াতে আপোনালোকে দেখা পাইছেই ৰণুজ পেকু ডাঙৰীয়াই আচলতে এইটো তেওঁ ফেচবুক প'ষ্টযোগে আৰু টুইটাৰযোগে জনালে যে এইটো এটা ফেক নিউজ হয় ট'টেলী তেওঁ প'ষ্টযোগে এইটো প'ষ্ট কৰি দিছে ছম মিছ ক্ৰিয়েন্ছ হেভ বিন স্প্ৰেডিং ৰিউমাৰ্ছ বাই ক্ৰিয়েটিং ফেক শ্বোটছ অন মাই এক্স টুইটাৰ একাউণ্ট এনাউন্সিং ডেট দ্য ৰিজাল্ট অফ এইচএচ এল চি এণ্ড এইচ এছ এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ উইল বি এনাউন্স টুমৰো অন ছেটাৰডে দিছ ইজ নট ট্ৰু এণ্ড ছেভা উইল এনাউন্স দ্য ৰিজাল্ট এজ পাৰ ইটছ চিডিউল চ' তেওঁ এইটো দেখা পাইছে তেওঁ এইটো আচলতে দি দিছে এইটো আচলতে ফেক নিউজ আছিলে এইটোকে সকলোৱে এইটোৰ ওপৰতে ভিডিঅ' বনাই আছে আৰু ইউটিউবতো আপোনালোকে দেখা পাইছে সকলোৱে দেখা পাইছেই চ' ৰুণুচ প্ৰয়গু ডাঙৰীয়া এইটো প'ষ্ট নহয় এইটো ট'টেলি ফেক হয় চ' তেওঁ অলৰেডি এইটো ফেচবুক টুইটাৰ যোগেদি এইটো তেওঁ জনাইছে আৰু সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে ফেক নিউজত কেতিয়াও বিশ্বাস নকৰিব অফিচিয়েল আপডেট নহালৈকে আপোনালোকে সদায় অফিচিয়েলি চাব অফিচিয়েলি মানে কি আপোনালোকে যেতিয়া আপোনালোকৰ ৰিজাল্ট দিব তেতিয়া আপোনালোকে এনেও গম পাবই কাৰণ অফিচিয়েলি আহিব আৰু লগতে ৰণোজ প্ৰগু ডাঙৰীয়াই তেওঁৰ যোনটো টুইটাৰ আছে ফেচবুক একাউণ্ট আছে তাত এনেও তেওঁলোকে আপডেট দিবই প'ষ্ট দিবই আপোনালোকে সেইবিলাক চাই মেলিহে পটককৈ বিশ্বাস কৰিব ছ' এইটো দেখা পাইছে তেওঁৰ প'ষ্টযোগে এইটো এইটো আচলতে ফেক নিউজ আছিলে সেইটো তেওঁ ওপৰত ফেক নিউজ বুলি দিয়েই দিছে দেখা পাইছে চ' ধন্যবাদ সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যেতিয়া আপোনালোকৰ আপডেট আহিব মই আপোনালোকক জনাই দিম ধন্যবাদ